অকশনৰ তিমুল গাড়ী কঢ়িয়াই অনা গাড়ীখন ট্ৰাক গাড়ী, ট্ৰাক গাড়ীয়ে এই প্ৰচিডিং ফ্ৰম চাফাগুৰি চাই এতিয়া ইয়াত ৰাস্তাত অত্যাধিক কাট হোৱাৰ ফলত কাটত পৰি কেনে লুটি খাই ভাগৰি পৰে, ফলত ইঞ্জুৰি হয় ড্ৰাইভাৰজন। অকশনৰ তিমুল গাড়ী কঢ়িয়াই অনা গাড়ীখন ট্ৰাক গাড়ী, ট্ৰাক গাড়ীয়ে এই প্ৰচিডিং ফ্ৰম চাফাগুৰি চাই এতিয়া ইয়াত ৰাস্তাত অত্যাধিক কাট হোৱাৰ ফলত কাটত পৰি কেনে লুটি খাই ভাগৰি পৰে, ফলত ইঞ্জুৰি হয় ড্ৰাইভাৰজন।